Hello friends, welcome to another video. Hope you guys are doing absolutely fine. I hope you guys are doing well. Today we are going to talk about a video. So, today we are going to talk about the situation. So, today we are going to talk about the situation. Gumpala, to jodi problem solise, to apnaloke eitu koribe, thik ase, tetale olaman mind to freeze hoi jay, to pura enjoy. To aji moi Brahmaputra parot porilu, soi pini pura Brahmaputra hetu ase Umanando mandir, eta ami mane to friends finally jo mane moi thaku mane mongol grahot, to aji porilu ekdom Brahmaputra parot porigolu. To apnalokok dekham aji mane aji Durga Puja last day. তো ভাবিছো আপোনালোকক অলমান দেখাম কোত যাও কোত না যাও এনছো মূলৰ আছে দজৰ দাদা তো আমি দ আজি পুৰা মানে ফুৰিম ভাল লাগিব আৰু আপোনালোকক পৰিচয় দিছেন আমি টিক ষ্টাইলত দিছ এয়া হৈছে অজয় দা তেও বৰ্তমান এপিডিছলত কাম কৰে পোষ্টিং টু বৰিত লগ পাই বহুত বহুত ভাল লাগিল বহুত বছৰৰ মূৰত লগ পালো সেইটো হৈছে উমানন্দ মন্দিৰ আমাৰ অসমৰ গৌৰৱ পৃথিৱীৰ ভিতৰত ক্ষুদ্ৰতম নদীদ্বীপ হৈছে উমানন্দ মন্দিৰ তো সেইটো নিৰ্মাণ কৰিছিলে গদাধৰ সিংহই এইটো ষ্টুডেণ্টসকলে মনত ৰাখি ল'বা এতিয়া আমি গৈ আছো ৰূপৱেলৈ তা অযোধ্যা বোলে ৰূপৱেত উঠে ফাৰ্ষ্ট টাইম উঠিম বুলি ভাবিছে তো আমি গৈ তাত লগ পাইছোঁ আপোনালোকক তো ফ্ৰেণ্ডছ ফাইনেলি আহি পালোঁ ৰূপৱে তো এতিয়া আমি তাত উঠিম তো ইয়াৰ পৰিৱেশ মই বেছি নেদেখাওঁ আপোনালোকক মই আগতে অলৰেডি এটা ভিডিঅ' বনাইছোঁ এই ওপৰত কাৰ্ডত আহি আছে তো আপোনালোকে যদি চাব মন আছে চাব চাই ল'ব পাৰিব তো ইয়াত মানে এনে আপোনালোকক অলপমান পৰিৱেশ দেখাম তো লেটছ গ' 2000 years later কি হ'ল আমাৰ ৰূপৱে জবাব কেনচেল হৈ গ'ল বহুত মানুহ মানে বহুত মানুহ পুৰা একদম লাইন পাতিছে মানে পূজাৰ ছিজনটো বহুত মানে এতিয়া মানে ইয়াতে লাইন পাতোঁ আমাৰ কমচে কম নটা দশটা বাজি যাব সেইকাৰণে ইয়াৰ কেনচেল এতিয়া আমি অলপমান ফটো শ্বুট কৰিম তো আপোনালোকে ভিডিঅ'টো বানে ৰে ভিউ দেখাই আছোঁ ৰ'বা ইয়াৰ পৰা বহুত ভাল লাগিছে তো ইয়াৰে অলপমান ভিউ আপোনালোকক দেখাই আছোঁ ভাল লাগিব চাই তো মোৰ মৰমৰ বন্ধু বান্ধৱীসকল আপোনালোকে এই ভিডিঅ'টো লাষ্ট শেষলৈকে চাবা তেতিয়াহ'লে কিবা এটা অলপ আপোনালোকৰ ভাল লাগিব তো ফ্ৰেণ্ডছ আমি এতিয়া ৰূপৱে চালোঁ আৰু ইয়াৰ পৰিৱেশটো আপোনালোকক দেখালোঁ এতিয়া আপোনালোকক দৌল গোবিন্দ মন্দিৰ লগ পাম দৌল গোবিন্দ মন্দিৰত লেটছ গ' তো ফ্ৰেণ্ডছ ফাইনেলি আহিবলৈ দৌল গোবিন্দ মন্দিৰত এতিয়া আমি আছোঁ দৌল গোবিন্দ মন্দিৰত আৰু আপোনালোকক দেখাই আছোঁ ইয়াৰ দৃশ্যাংক কিবা এটা ফিল মানে অনুভৱ কি এটা পবিত্ৰ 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 ফিল হৈছে বহুত ভাল লাগিছে আৰু ইয়াৰে অলপমান দৃশ্যাংক আপোনালোকক দেখাই আছোঁ বহুত ভাল লাগিছে তো অলপমান চাই ল'ব আপোনালোকে এইটো হৈছে মহাপ্ৰভু শ্ৰী শ্ৰী দৌল গোবিন্দ মন্দিৰ আমাৰ য'ত উত্তৰ গুৱাহাটীৰ মানে পাহাৰৰ অলপ কাষতে মানে অৱস্থিত তো আপোনালোকে আহিব পাৰে ইয়াত যাৰ ঠাইৰ পৰা বেছি দূৰ নহয় ওচৰে হয় তো বহুত ভাল লাগিছে তো আপোনালোককো ইয়াত লৈছোঁ আপোনালোকে যদি মনৰ ইচ্ছা কিবা পূৰণ কৰিব খোজে আপোনালোকে প্ৰে কৰা তাকে আপোনাৰ মনৰ ইচ্ছা পূৰণ হয় আৰু এইবোৰ চোৱা বান্দৰপুৰা খেলিছে তো ফ্ৰেণ্ডছ এতিয়া আপোনালোকক দেখালোঁ দৌল গোবিন্দ মন্দিৰ আৰু অলপমান ৰূপৱেৰ অলপমান তাৰে অলপমান দৃশ্যাংশ দেখালোঁ এতিয়া আমি গৈ আছোঁ ক'ত যাবি ক'ত যাবি কিন্তু ক'ব নোৱাৰোঁ তো আপোনালোকে ভিডিঅ'টো চাই থাকিব তো ফ্ৰেণ্ডছ এতিয়া আছোঁ আমি নৰ্থ গুৱাহাটীৰ দুৰ্গা পূজা হোৱা স্থলীত তো ইয়াত লাষ্ট বছৰ এনেকুৱা মানুহ এই সময়ত মানে খোজ দিব জাগা নাই তো এতিয়া পূৰা একদম নিমমা পৰিৱেশ ইয়াতে ৰাৱণক মানে জ্বলোৱাও হয় তো এইবাৰ একো নাই Thank you.
We lost our minds in the darkness of night. We live to die. We lose our souls every day. We lost our minds. ভয়ংকৰ ৰাস্তাইদি ঘূৰি আছো, বহুত মানে ভয় লগা। এইবোৰ চব পুৰা পাহাৰৰ মাজে মাজে, ইয়াত মানে মানুহ চানুহ কোনো নাই। তো আমি গৈ আছোঁ এতিয়া বেজেৰালৈকে, বেজেৰাত গৈ আপোনালোকক দেখাম কিবা কানি বস্তু। তো আপোনালোকে চাই থাকিব লাষ্টত, তেতিয়া আমি পুৰা ভয়ংকৰ ৰাস্তাত আছোঁ। এতিয়া আমি গৈ আছোঁ, এতিয়া ৰাস্তাটো আপোনালোকক দেখাই আছোঁ, চাব একদম পুৰা ভয়ানক। বাপৰে ক'ত যায়, ও বাপৰে পুৰা ডিজে চিজে লগাই আছে, বাপৰে আজি মোৰ কণ্টেণ্ট হিট। তো ফ্ৰেণ্ডছ, আজি মই ইয়াত মানে পুৰা ডেন্স কৰিম, তো অলপ টাইম ইয়াতে ৰখি তাৰপিছত আপোনালোকক পুৰা মানে পুৰা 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 ডেন্স কৰিম। আৰু আপোনালোকে পুৰা চাই থাকিব, পুৰা একদম পুৰা ফুল জোচ তেতিয়া পুৰা একদম, ওৱে বাপৰে বাপৰে তামাম, ওৱেই কি ডেন্স, ও মাই গড, বেড ডেন্স। তো ফ্ৰেণ্ডছ, মোৰ ডেন্স কৰিব গৈ আছোঁ, তো আপোনালোকে চাই থাকিব আৰু আপোনালোকেও ডেন্স কৰা অলপমান, যদি চাই আছে ভালকৈ ডেন্স কৰা। তাৰে এজন মানুহকো একদম মই টি চাৰ্ট পিন্ধি আছিলোঁ, সিহঁতে মানে চব পৰা একদম নাংগা টাইপৰ মানে একদম চলা তলা পিন্ধন পৰা নাচি আছে, মোৰ মানে একদম টি চাৰ্ট টিচাৰ্ট ফালি শেষ চেজ চেজ। তো ফ্ৰেণ্ডছ, মই এক্সট্ৰা চাৰ্ট এখন লৈ গৈছিলোঁ মানে বেগত, তো ফাইনেলি নহ'লে মানে মই চেজ আছে। ফ্ৰেণ্ডছ, ফাইনেলি আহি পালোঁ, অলপমান ৰেষ্ট কৰি আছোঁ, তাৰপিছতে আমি খাই লৈ ঘৰলৈ যাম আৰু। লগৰ ভাল লাগিল, এতিয়া কিবা খাই ল'ম, তাৰপিছত আপোনালোকক বেয়া খাই আছোঁ। ইমান দামী ৰেষ্টুৰেণ্টত নাই, মোৰ খোৱাৰ নাই আৰু টকাও নাই, এই মালিক হৈ আছে, মালিক এজেঞ্চিয়া মালিক তাৰ যে মই বহুত লাকি আৰু বহুত ভাগ্যৱান, সেইবোৰ হৈছে নৱদা। এতিয়া আমি খাই আছোঁ, কাষ্টমাৰ লাগি আছে, আমি বস্তু বিক্ৰী কৰি আছো, তাম চাউন আছে, তাম চাউন একশো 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 জেচিবি জেচিবি ডাম্পাৰ একশো একশো পুৰা কাষ্টমাৰ লাগিছে। একশো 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 চল্লিশ টকা, একশো চল্লিশ একশো ত্রিশ টকা দি দিব। বিক্রী বার্তা একদম ভাল হয়েছে, দুহাজার পিনে কাপড় ব্যবহার করে আছো, মেক্সি সেক্সি যি লাগে, কাস্টমার নাই কিন্তু এটা আমার বহি আছো। দাদা আমার বিক্রি বার্তা কেনকা? বড়িয়া বিক্রি বার্তা কেনকা? বড়িয়া আছে, বড়িয়া আছে, একদম কাটাবাটি, একদম একদম গুলি মার দিব, গুলি না মরবো দাদা, গুলি মারলে মরি যাবি, মরে যাবে। বিক্রি পুরা একদম রাম রাম চলছে, রাম রাম চলছে, একদম রাম রাম চলছে, রাম রাম চলছে। পূজার মতো বহুত ভালো হয়েছে, ভালো হয়েছে, লকডাউনের এটা খুব ফায়দা উঠে আছো এটা। ঠিক আছে দাদা, যাওয়া হ্যাঁ, ঠিক আছে, ভালো লাগে।